এফালে আমাৰ মোৰ নেটটো শুই আছে, এফালে এইটো কি লাগি আছে, মইটো চেট। অকণমান দিন আগত আপোনাৰ চবে মোক দেখি আছিলে এনেকুৱা হালতত, এতিয়া মাম্মাক দেখিলে। কৃপা কৰি আপ সব দিল শান্তি কৰোৱাৰ কাৰণে মম্মী কি সাবস্ক্রাইব কিজিয়ে, লাইক কিজিয়ে আৰু কমেণ্ট ভি কৰনা, তব যাকে মম্মী কি বিমাৰী ঠিক হ'গী।